দুখীয়া মানুহৰ কাৰণে আঁচনি ঘোষণাইহে হয় দুখীয়া মানুহৰ কাৰণে আঁচনিবিলাক ঘোষণা হয় সেই আঁচনিটো ৰূপায়ণ নহয় তেনেকুৱাকৈ বহুত এইবিলাক আঁচনি যেনেকৈ কৈ ঘাট সীমাবদ্ধ আয়ুস্মান সেই ঘটনাতে সীমাবদ্ধ হৈ থাকিল বিজেপি চৰকাৰৰ এই কেন্দ্ৰতেই হওক বা অসমৰ হওক সম্পূৰ্ণ জুমলাবাজি তেওঁলোকে ইমানবিলাক আঁচনি ঘোষণা কৰে কিন্তু ৰূপায়ণৰ বেলেগে দেখা যায় যে কিছুমান আঁচনি ৰূপায়ণ টেন পাৰ্চেণ্ট ফাইভ পাৰ্চেণ্ট কিছুমান বা ৰূপায়ণেই নহয় এনেকুৱা উদাহৰণ যদি গাব যাওঁ যে দুহেজাৰ চৈধ্য চনৰ পৰা এতিয়ালৈকে তেওঁলোকৰ ভিজন ডকুমেণ্টেই হওক বা যিমানবিলাক নিৰ্বাচনী প্ৰতিশ্ৰুতি প্ৰত্যেকটোৱে এনেকুৱা হৈছে যে আধাৰৰ পৰা সম্পূৰ্ণৰূপে অৰ্থাৎ হেৰি উপেক্ষিত ঠিক তেনেকুৱাকৈ আয়ুস্মান যে সকলোকে আয়ুস্মান কাৰ্ড দি পেলাই যিটো আয়ুস্মান সুবিধা দিয়া ঘোষণা কৰিছিল সকলোকে কাৰ্ডো দিয়া হ'ল যে চমক সৃষ্টি কৰা হ'ল যে চবলৈকে পাঁচ লাখ টকাকৈ বিনামূলীয়া চিকিৎসা পাব কিন্তু এতিয়া অকল চৰকাৰী চিকিৎসালয়ত এই সুবিধাটো উপলব্ধ হোৱাৰ কাৰণে যে সকলো চিকিৎসকজনৰ হেৰি চৰকাৰী চিকিৎসালয় চিকিৎসা কৰিবলৈ যায় আজি চৰকাৰী চিকিৎসালয়সমূহ যদি পৰ্যাপ্ত পৰিমাণে থাকিলেহেঁতেন যদি সকলো ৰোগীকে সামৰি মৰিব লাগিলে পাৰিলেহেঁতেন তেনেহ'লে ইমান হাজাৰ হাজাৰ প্ৰাইভেট হস্পিটেল সৃষ্টি নহ'লেহেঁতেন এই প্ৰাইভেট হস্পিটেলবিলাকৰ ৰোগীৰ সংখ্যা হিচাপ কৰিলে কিমান লাভ হ'ব অসমত গতিকে এই লাখ লাখ মানুহ এই আয়ুস্মান কাৰ্ডৰ সুবিধাৰ পৰা বঞ্চিত হ'ব অৰ্থাৎ চৰকাৰৰ যিটো ঘোষণা মানুহক শ্ৰমক সৃষ্টি কৰাৰ কাৰণে ঘোষণা কৰে কিন্তু প্ৰকৃতপক্ষে ৰাইজক সুবিধা দিবলৈ চৰকাৰ আগ্ৰহী নহয় দুখীয়া ধনী দুখীয়া বুলি নহয় এইটোতো দুখীয়া মানুহৰ কাৰণেই আছিল ধনী মানুহৰ কাৰণে এইটো স্কিম নাছিল গতিকে দুখীয়া মানুহকে আল্টিমেটলি ক্ষতিগ্ৰস্ত কৰিব চৰকাৰে টকা দিবলৈ ক'ত আছে চৰকাৰে ইতিমধ্যে অসম চৰকাৰে ডেৰ লাখ কোটি টকাৰতকৈ বেছি টকা লোনত লৈ থৈ দিছে গতিকে ডেভেলপমেণ্টৰ কাম কৰিবলৈ টকা নোহোৱা হৈছে বানপানী ক্ষতিগ্ৰস্ত কাম কাজ মেৰামতিৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ পৰা চাৰে দহ হাজাৰ কোটি টকা বিচাৰিছিল যোৱা পাঁচ বছৰে তাৰ ভিতৰত মাত্ৰ আঢ়ৈশ কোটি টকা পাইছে এইবাৰ বাজেটতো দেখা গৈছে যে বিহাৰত চাৰে এঘাৰ হাজাৰ কোটি টকা বান হেৰি বান সাহায্য বা বানৰ পৰা উদ্ভৱ হোৱা ক্ষয় ক্ষতিৰ কাৰণে দিবলৈ গৈছে ঘোষণা কৰিছে কিন্তু অসমৰ কাৰণে কেৱল আশ্বাস হস্পিটেল আয়ুস্মান কাৰ্ডৰ যিটো সুবিধা উপলব্ধ কৰিছিল আৰু সেই অনুসৰি বিভিন্ন বেচৰকাৰী হস্পিটেলসমূহত তেওঁলোকে চিকিৎসাও দিছিল কিন্তু এই গোটেইখিনি চৰকাৰে তাতে পাবলগীয়া হৈ আছে গতিকে কেইবাশ কোটি টকা কেইবা কোটি নহয় কেইবাশ কোটি টকা অসম চৰকাৰে ব্যক্তিগত হস্পিটেলসমূহে এই আয়ুস্মান কাৰ্ডৰ বিবৃতি আদায় দিবলৈ বাকী থকা অৱস্থাত এইটো সুবিধা বন্ধ কৰি দিলে দুখীয়া মানুহৰ কাৰণে আঁচনি ঘোষণাইহে হয় দুখীয়া মানুহৰ কাৰণে আঁচনিবিলাক ঘোষণা হয় সেই আঁচনিটোৰ উপায় নহয় তেনেকুৱাকৈ বহুত এইবিলাক আঁচনি যেনেকুৱাকৈ ঘকনাতে সীমাবদ্ধ আয়ুস্মান সেই ঘকনাতে সীমাবদ্ধ হৈ থাকিল গতিকে দুখীয়া মানুহখিনিয়ে মানে কেৱল নামতহে ভাকনতহে দুখীয়া কল্যাণৰ কাৰণে আঁচনি কিন্তু প্ৰকৃতপক্ষে দুখীয়া কল্যাণৰ আঁচনিসমূহ কেৱল ঘকনাহে